এতিয়া একাংশ ব্যৱসায় মূৰত মাধমৰ খুদুৱা হৈছে কাৰণ সেই ব্যৱসায়সকলক তেওঁলোকৰ প্ৰাপ্যৰ পৰা বঞ্চিত কৰা হৈছে তেওঁলোকে যিবোৰ কাষ্টমাৰ গোটাইছিল সেই কাষ্টমাৰবোৰ তেওঁলোকৰ ভাগি গৈছে কাৰণ তেওঁলোকক এতিয়া পদপথৰ পৰা একেবাৰে উতৰাই দিয়া হৈছে আৰু ফাঁচি বজাৰৰ প্ৰশাসনৰ উচ্ছেদ অভিযান চলিছিল জি এম চিয়ে অৱশ্যে তেওঁলোকক আগতেই জনাই দিছিল যে উচ্ছেদ চলিব আৰু তাৰ পাছতে প্ৰশাসনৰ হাতোৰা পৰিছিল ফাঁচি বজাৰৰ যিবোৰ পদপথৰ ব্যৱসায়ী আছিল তেওঁলোকক উচ্ছেদ কৰা হৈছে ইয়াৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ফাঁচি বজাৰত পূজাৰ বতৰত ক্ষুদ্ৰ ব্যৱসায়ীৰ দোকান উচ্ছেদ কৰাক লৈ তেওঁলোকে এতিয়া ডাঙৰ খাই উঠিছে যে ক'ত যাব কি কৰিব তেওঁলোকে ক্ষুদ্ৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ ওপৰত প্ৰশাসনে ক্ষমতা দেখুৱাইছে আৰু তাৰ পাছতে তেওঁলোকে যথেষ্ট বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে জি এম চি আৰু আৰক্ষীৰ কাণ্ডত স্তম্ভিত হৈ পৰিছে ক্ষুদ্ৰ ব্যৱসায়ী আৰু ক্ষুদ্ৰ ব্যৱসায়ীসকলে বৰ্তমান এই বিষয়টোক লৈ যথেষ্ট হৰখোল্লা কৰিছে যথেষ্ট তেওঁলোকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে আৰু ফাঁচি বজাৰ চলা সেই উচ্ছেদৰ পাছত তেওঁলোকে কৈছে এতিয়া আমি ক'ত কি কৰিম আমাৰ যিবোৰ কাষ্টমাৰ আছিল সেইবোৰ আমি পুনৰবাৰ গোটাবলৈ নতুনকৈ আমি ক'ৰবাত বহিবলৈ আমাৰ যথেষ্ট সময় লাগিব আৰক্ষীৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ উত্থাপন কৰি এই কথাও তেওঁলোকে কৈছে যে তেওঁলোকৰ পৰা চান্দা সংগ্ৰহ কৰিছিল আৰক্ষী আৰক্ষীয়ে তেওঁলোকৰ পৰা সংগ্ৰহ কৰি আহিছিল নিতৌ টকা আৰক্ষীয়ে ইতিমধ্যে পাণবজাৰ আৰক্ষীয়ে কোটি কোটি টকা তেওঁলোকৰ পৰা লৈছে বুলি উল্লেখ কৰিছে আৰু সেই অভিযোগৰ পাছতে বিষ্ণু দাস নামৰ এগৰাকী ব্যৱসায়ীক আনকি আটক কৰিছে আৰক্ষীয়ে আৰু কালিৰ দৃশ্যাংশ ইতিমধ্যে আমি দেখুৱাইছিলোঁ পূজাৰ বতৰত ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ দোকান উচ্ছেদ কৰাৰ পাছত তেওঁলোকে কৈছে যে পূজাৰ এনে বতৰতে আমাৰ এতিয়া পৰিয়ালটো পোহপাল দিবলৈ আমি কি কৰিম নিতৌ আমাৰ যিবোৰ ব্যৱসায় হয় নিতৌ আমি যিটো উপাৰ্জন এই ঠাইত কৰি আছিলোঁ সেই উপাৰ্জন আমি এতিয়া কেনেকৈ কৰিম ক'ত কি কৰিম তাক লৈ তেওঁলোকে প্ৰশ্ন কৰিছে আনকি আৰক্ষীৰ বিৰুদ্ধে তেওঁলোকে অভিযোগ আনিছে যে আৰক্ষীয়ে তেওঁলোকৰ পৰা টকা লৈছিল কোটি কোটি টকা ইতিমধ্যে ব্যৱসায়ীসকলৰ পৰা সংগ্ৰহ কৰিছে বুলি জানিব পৰা গৈছে তেওঁলোকৰ দোকানবোৰ দি থকাৰ বাবদ তেওঁলোকৰ পৰা টকা উঠাইছিল আৰু ইয়াক শেহতীয়া দৃশ্যাংশ আমি দেখুৱাইছোঁ সকলো দোকান এইদৰে ভাঙি পেলোৱা হৈছে উচ্ছেদ চলোৱা হৈছে তাৰপাছত এইদৰে কান্দি কান্দি তেওঁলোকে প্ৰতিবাদ কৰা দেখিবলৈ পোৱা গৈছে উচ্ছেদ চলোৱাৰ পাছতে তেওঁলোকৰ চকুত চকুলো কাৰণ তেওঁলোকে এই ব্যৱসায়ৰ জৰিয়তে এটা এটা পৰিয়াল পোহপাল দি আছে আৰু এই ব্যৱসায়ীসকলে এতিয়া নিজৰ পৰিয়ালটো পোহপাল দিবলৈ আৰু ভাবিব লাগিব নতুনকৈ ব্যৱসায়টো ক'ৰবাত তেওঁলোকে কৰিবৰ বাবে বহুত চিন্তা কৰিব লাগিব ফাঁচি বজাৰ এই ব্যৱসায়ীসকলক উঠাই দিয়াৰ পাছতে হাহাকাৰ কৰিছে এইসকল ব্যৱসায়ীয়ে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে তেওঁলোকে তেওঁলোকৰ ব্যৱসায় সকলোবোৰ সামগ্ৰী এইদৰে উঠাই লৈ যোৱা হ'ল সকলোবোৰ পেলাই দিয়া হৈছে গতিকে যথেষ্ট লোকচানৰ সন্মুখীন হৈছে এই ব্যৱসায়ীসকল আৰু ফাঁচি বজাৰ এই ব্যৱসায়ীসকলৰ বাবে এই উচ্ছেদ আঁতৰি যোৱা নাছিল বুলি উল্লেখ কৰিছে আৰক্ষীয়ে ইফালে আৰক্ষীৰ বিৰুদ্ধে ব্যৱসায়ীসকলৰ অভিযোগ যে আৰক্ষীয়ে তেওঁলোকৰ পৰা টকা সংগ্ৰহ কৰি আহিছিল আৰু ইয়াৰ পাছতো তেওঁলোকক উচ্ছেদ কৰা হৈছে এতিয়া তেওঁলোকে ক'লৈ যাব কি কৰিব তাক লৈ প্ৰশ্ন কৰিছে একো একোটা পৰিয়াল তেওঁলোকে চলাই আহিছিল এই ব্যৱসায়ৰ জৰিয়তে গতিকে এই ব্যৱসায়টো কৰিবলৈ তেওঁলোকে নতুন ঠাই ক'ত বিচাৰিব কেনেকৈ বিচাৰিব তাত তেওঁলোকে কাষ্টমাৰ পাবনে নাই তাক লৈ তেওঁলোকে প্ৰশ্ন কৰিছে